পটলৰ চাটনি খাইছেনে? পটলৰ চাটনি খাবলৈ কিন্তু বিৰাট টেষ্টি। মই মনামী, আপোনালোকক মোৰ ইউটিউব চেনেল মনামিজ ব্লগছ ৰেচিপিলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক বনাই দেখুৱাম পটলৰ চাটনি। এই চাটনিটো বনাবলৈ একেবাৰে সহজ আৰু খুব টেষ্টি। তেনেহ'লে দেৰি নকৰি ৰেচিপিটো বনাওঁ বলক। পটলৰ চাটনি বনাবৰ কাৰণে মই তিনিটা ডাঙৰ ডাঙৰ পটল লৈছোঁ। পটলকেইটা মই ভালকৈ ধুই লৈছোঁ। এতিয়া পটলৰ চাটনি বনাবৰ কাৰণে প্ৰথমতে কি কৰিব লাগিব, এই পনীৰকেইটা এনেকৈ কাটি ল'ব লাগিব, বাকলিটো এৰুৱাব নালাগে। এই তিনিওটা পটলৰে আগকেইটা কাটি ল'লোঁ। এতিয়া কি কৰিম, অকণমান এনেকৈ মাজত কাটি কাটি দিম, নহ'লে কি হ'ব, যেতিয়া গেছত পুৰিম তেতিয়া এইটো ফুটি যাব। সেইটো কাৰণে এনেকৈ অকণমান অকণমান তিনিওটাতে ফুটা উলিয়াই দিম। এয়া হৈ গ'ল। এতিয়া এইকেইটাত অকণমান মিঠাতেল লগাই লওঁ। তিনিওটাতে ভালকৈ মিঠাতেল লগাই ল'লোঁ। এতিয়া এইকেইটা গেছত পুৰি লওঁ। গেছত পটলকেইটা পুৰিবৰ কাৰণে এখন মই এখন জালনী দিছোঁ আৰু গেছটো জ্বলাই দিছোঁ। গেছটোৰ ফ্লেম মই ল' ৰাখিম। ইয়াত দি দিম এটা এটাকৈ। এতিয়া ল' ফ্লেমত এনেকৈ 2 মিনিটমান পুৰি লওঁ। এইকেইটা 2 মিনিট হৈ গ'ল এইটো চাইড। এতিয়া মই উল্টা কৰি দিওঁ, পূৰা লুটিয়াই দিওঁ যাতে কৰ্মকৈ থকাটো পৰি যায়। এই পটলকেইটা লুটিয়াই দিয়াৰ পিছত তলৰ যিটো চাইড সেইটো 2 মিনিটৰ কাৰণে ল' ফ্লেমত পুৰি লওঁ। দুই মিনিটৰ পিছত পটলৰ সিটো চাইডো ভালকৈ পুৰিলে আৰু খুব ধুনীয়াকৈ পটলটো এতিয়া সিজি গ'ল জোখত মানে চাটনিৰ কাৰণে। এতিয়া মই গেছটো অফ কৰি দিম আৰু এইকেইটা অকণমান ঠাণ্ডা হ'বলৈ দিম, গেছৰ পৰা নহয়। ঠাণ্ডা হোৱাৰ পিছত এইকেইটাৰ পৰা মই বাকলিখিনি যিখিনি পুৰি গ'ল গলা গলাকৈ সেইখিনি মই এৰুৱাই ল'ম। পটলকেইটাৰ বাকলি গুচাই ল'লোঁ। এতিয়া চাটনি বনাম। এটা মিক্সিৰ জাৰ লৈছোঁ মই আৰু ইয়াতকৈ মই দি দিম এটা কেঁচা জলকীয়া, 2 ফুটা নহৰু আৰু এয়া লৈছোঁ নৰসিংহৰ পাত। ইয়াত 9-10টামান নৰসিংহৰ পাত আছে। নৰসিংহৰ পাত যদি আপোনালোকৰ ওচৰত নাথাকে তেনেহ'লে ধনিয়াও দিব পাৰে, নহ'লে ধনিয়াৰ সলনি পদিনাৰ পাতো দিব পাৰে। এতিয়া ইয়াত দি দিম পটলকেইটা। নিমখ দি দিছোঁ অকণমান, নিমখ আপোনালোকে সোৱাদ অনুযায়ী দিব। অকণমান নেমু চেপি দিব লাগিব কেইটুপালমান, 5-6 টুপালমান নেমুৰ ৰস আৰু এয়া চাটনি পিচিবৰ কাৰণে ৰেডি হৈ গ'ল। হৈ গ'ল পটলৰ চাটনি ৰেডি। মই এটা বাতিত উলিয়াই লৈছোঁ চাটনিখিনি। কম সময়তে বনাব পৰা টেষ্টি পটলৰ চাটনি ৰেডি। এয়া চাওক চাটনিখিনি কিমান ধুনীয়া লাগিছে দেখিবলৈ। আৰু এয়া চাটনি গৰম গৰম ভাতৰ লগত আৰু ৰুটি পৰাঠা চবৰ লগতে খাই ভাল লাগে। আপোনালোকে এনেদৰে বনাই খাই চাব আৰু কেনে পালে মোক কমেণ্ট বক্সত জনাব। আৰু আজিৰ যদি এই পটলৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু আপুনি যদি মোৰ চেনেলত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ কাৰণে। আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকক আকৌ লগ পাম। আজিৰ কাৰণে বাই বাই।